নিশ্চয়কৈ পোহৰৰ উৎসৱ দীপাৱলী বুলি কোৱাৰ লগে লগে প্ৰতিঘৰ পৰিয়ালৰ ঘৰত আচলতে ভিন্ন ৰঙৰ লাইটেৰে উজ্বলাই তুলিবলৈ সাজু হৈ পৰিছে। তেনে সময়তে মই উপস্থিত আছোঁ ছিপাঝাৰত, আৰু ছিপাঝাৰৰ এখন ইলেক্ট্ৰনিক দোকান আমি দেখুৱাইছোঁ। আচলতে ভিন্ন ৰঙৰ যি লাইট তেওঁলোকে বিক্ৰী কৰিছে আমি কথা পাতিবলৈ চেষ্টা কৰিম। মই দেখুৱাই লৈছোঁ যিহেতু পোহৰৰ উৎসৱ দীপাৱলী, পোহৰৰ উৎসৱ দীপাৱলী বুলি কোৱাৰ লগে লগে ভিন্ন ৰঙৰ যি লাইট, এই লাইটসমূহ নিজৰ ঘৰখন উজ্বলাই তুলিবৰ কাৰণে ঘৰ ক্ৰয় কৰি লৈ যায়, আৰু দোকানত এতিয়া দেখিবলৈ পোৱা গৈছে এই ভিন্ন ৰঙৰ লাইটেৰে ভৰি পৰিছে। আমি গ্ৰাহকসকল আছে, লগতে ব্যৱসায়ীসকল আছে, মই কথা পাতিব চেষ্টা কৰিম। দুখনকৈ ইলেক্ট্ৰনিক দোকানৰ সন্মুখত আমি উপস্থিত আছোঁ, মা ইলেক্ট্ৰনিক আৰু অঞ্জলি ইলেক্ট্ৰনিক্স, এই দুখন ইলেক্ট্ৰনিক্স দোকান, দুখন ইলেক্ট্ৰনিক্স দোকান আমি দেখুৱাইছোঁ যে ভিন্ন ৰঙৰ লাইটেৰে ভৰি পৰিছে আৰু এই লাইট বিক্ৰী কৰিব। আৰু বিশেষকৈ ক'ব লাগিব যে পোহৰৰ উৎসৱ দীপাৱলী বুলি কোৱাৰ লগে লগে এই বিভিন্ন ৰঙৰ লাইট নিজৰ ঘৰখনত শুৱনি কৰাৰ কাৰণে লৈ যায়। আমি ব্যৱসায়ী আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। দেখিছোঁ ভিন্ন ৰঙৰ লাইট আনিছে, যিটো দীপাৱলী বুলি কোৱাৰ লগে লগেতো যথেষ্ট চাহিদা আছে এই লাইটসমূহ, আৰু যিটো দেখি লাইট যিহেতু নিজৰ ঘৰখন পোহৰাই তুলিবৰ কাৰণে, উজ্বলাই তুলিবৰ কাৰণে লাইটসমূহ লৈ যায়। প্ৰথমতে সকলো সদস্যকে দীপাৱলীৰ হিয়া বৰা শুভেচ্ছা জনালোঁ, আৰু এইটো পোহৰৰ উৎসৱ যেতিয়া এতিয়া প্ৰত্যেকজনেতো চাকি জ্বলাই তেনেকৈ সম্ভৱ নহয়, কিছুমান বাহিৰৰ পৰা মানুহ, আউটচ'ৰ্চৰ পৰা মানুহ আহে ইয়াতে থাকে। এতিয়া অন ডিমাণ্ড আমিও কিছুমান বস্তু সময়ৰ লগে লগে সলনি কৰি ৰাখিব লগা হয়, আৰু আনকিবাৰ তুলনাত এইবাৰ বিক্ৰী যথেষ্ট ভাল। আপোনালোকে দেখিছে এইবিলাক কাষ্টমাৰ আছে, তেওঁলোকে বিভিন্ন ধৰণৰ মালা, তাৰপাছত এই চেইন লাইট এইবিলাক, তাৰপাছত এই আপোনাৰ দীপাৱলীৰ যি পোহৰৰ যিবিলাক সামগ্ৰী আছে এই গোটেইবিলাক ক্ৰয় কৰিছে। চাওক, এইটো আপোনাৰ এনেকুৱা আছে প্ৰতিজন কাষ্টমাৰক চুই যাব পৰাকৈ আছে, মানে ধৰক প্ৰতিজন মানুহে এফৰ্ড কৰিব পাৰিব। 15 টকাৰ পৰা লাইট আছে, সেইফালে 8-9 হাজাৰ টকালৈ লাইট আছে এডাল চেইনৰ দাম। নিশ্চয়কৈ আমি দেখুৱাইছোঁ, এয়া এখন ইলেক্ট্ৰনিক দোকানৰ দৃশ্য, আৰু এইখন ইলেক্ট্ৰনিক দোকান দেখুৱাইছোঁ। ভিৰ বাঢ়িছে যিহেতু পোহৰৰ উৎসৱ দীপাৱলী, পোহৰৰ উৎসৱ দীপাৱলী বুলি কোৱাৰ লগে লগে ভিন্ন ৰঙৰ যি লাইটসমূহ ক্ৰয় কৰিব গ্ৰাহকসকলে, আৰু দেখিছোঁ পোহৰৰ উৎসৱ দীপাৱলী বুলি কোৱাৰ লগে লগে লাইট ঘৰত উজ্বলাব লাগিব লাইটেৰে। হয়, প্ৰতি বছৰৰ দৰে এইবেলিও আমি দোকানত দীপাৱলী উপলক্ষে লাইটৰ ব্যৱস্থা কৰিছোঁ। বিভিন্ন ধৰণৰ ডিজাইনেবল লাইট আহিছে আমাৰ, এই লাইটবিলাক বিক্ৰীৰ ব্যৱস্থা আমি কৰি আছোঁ। গ্ৰাহক আহিছে যথেষ্ট, কিন্তু দামৰ ক্ষেত্ৰত অলপ হেৰি হৈছে, আগতকৈ দামবিলাক বাঢ়িছে, সেইকাৰণে অলপ গ্ৰাহকে অলপমান অসুবিধা পাইছে। দাম অলপ বাঢ়িছে, গ্ৰাহকসকল আছে লাইট ল'লে, ল'লো দীপাৱলী উপলক্ষে। দীপাৱলী লাইটবিলাকৰ চেল হৈছে, কিন্তু লাইটবিলাকৰ দাম বহুত আগৰ পৰা বেছি হৈছে, আৰু লাইটবিলাক কিছুমান মানে পুৰণা মালবিলাকো সোমাই সোমাই দিয়ে মাৰোৱাৰীবিলাকে, আমাৰ মানে অলপ জটিল হৈছে। তাৰ উপৰিও তাৰমানে আমাৰ এনেকুৱা হৈছে বিক্ৰী কৰাৰ কথাত অসুবিধা আছে, আগৰ দামটোকে কাষ্টমাৰে ধৰি থাকে। ধৰক এতিয়া নতুনকৈ দামবিলাক বাঢ়িছে, কিন্তু সেইটো তাৰমানে ধৰক হেৰি নহয়, কিন্তু আমি আগৰ হিচাপতে তেনেকুৱাকৈ বিক্ৰী কৰিব লগা হৈছে সেইখিনিয়ে। এয়া ছিপাঝাৰৰ দৃশ্য, আৰু ছিপাঝাৰত এইধৰণে দুখনকৈ ইলেক্ট্ৰনিক কৈছে, মা ইলেক্ট্ৰনিক্স লগতে দুখনকৈ ইলেক্ট্ৰনিক্স লাইট লগাইছে। হয় নাই, প্ৰতি বছৰতে এইবাৰ ঘৰতে লাইট লগাওঁ, কাৰণ লাইট লগাব আহিছোঁ এইবাৰ, কিন্তু অলপ দামবোৰ আগতকৈ মূল্যবৃদ্ধি হৈছে, বাঢ়িছে চবৰে ক্ষেত্ৰত দামবোৰ মূল্যবৃদ্ধি হৈছে। ঘৰৰ উৎসৱ বুলি ক'লে অঁ ঘৰতো লাইটটো লগাবই লাগিব, এতিয়া সেইটো নিয়মীয়া টাইপৰ কথা, সেইকাৰণে আমি লাইট ল'ব আহিছোঁ এতিয়া। চাকি জ্বলোৱাৰ লগতে মানে অঁ দিয়াৰ লগতে লাইটটো লগোৱা যায় আজিকালি, যিহেতু আধুনিক হৈছে, আগতে দিয়া আছিল, আজিকালি লাইটৰ পৰিৱৰ্তন হৈছে। নিশ্চয়কৈ আমি পুনৰ দেখুৱাই গৈছোঁ মঙলদৈ এইখন এখন বিপণী, আৰু ছিপাঝাৰৰ এখন বিপণী, আৰু ছিপাঝাৰৰ এইধৰণে ইলেক্ট্ৰনিক্স দোকানত বিভিন্ন ৰঙৰ যি লাইট, সেই লাইটেৰে ভৰি পৰিছে, আৰু গ্ৰাহকসকল আহিছে যিহেতু পোহৰৰ উৎসৱ দীপাৱলী, আৰু পোহৰৰ উৎসৱ দীপাৱলী বুলি কোৱাৰ লগে লগে লাইট আচলতে ক্ৰয় কৰে সকলোৱে। দাদা ক'ৰ পৰা আহিছে? মই মাৰৈৰ পৰা আহিছোঁ। লাইট পোহৰৰ উৎসৱ দীপাৱলী লাইট লগাব লাগিব? হয় লগাব লাগিব। নাই প্ৰস্তুতিটো চলি আছে বাৰু, লাইটৰ আমাৰ কেনেকুৱা কি ঘৰখন কেনেকুৱাকৈ সজাই ৰাখিব পাৰি সেইটো আমি চাই আছোঁ, প্ৰস্তুতি ভালেই, প্ৰস্তুতি ভালেই। হয় নিশ্চয়কৈ এইধৰণে ছিপাঝাৰতো দেখিবলৈ পোৱা গৈছে পোহৰৰ উৎসৱ দীপাৱলী উপলক্ষে বিপণীসমূহত গ্ৰাহকৰ ভিৰ বাঢ়িছে, আৰু সমান্তৰালকৈ
ক'ব লাগিব যে নিজৰ ঘৰখন পদূলি উজ্বলাই তুলিবৰ কাৰণে বিভিন্ন ৰঙৰ লাইটেৰে দোকানসমূহ ভৰি পৰিছে আৰু গ্ৰাহকৰো ভিৰ দেখিবলৈ পোৱা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।